মৰ্মৰ ছাত্ৰ ছাত্ৰীসকণ তোমালোক সকলোকে অসমীয়া বন্ধু চেনেললৈ প্ৰীতি আৰু সম্ভাষণ জনালো আজি তোমালোকৰ ওচৰলৈ লৈ আহিছো এখন অসমীয়া ৰচনা যিখন তোমালোকৰ ক্লাছ টেন আৰু হাই ছেকেণ্ডেৰীৰ ছেকেণ্ড ইয়াৰ কাৰণে উপযোগী হব সেই ৰচনাখন মই আজি তোমালোকৰ ওচৰলৈ লৈ আহিছো আহাচোন তেন্তে ৰচনাখন চাওঁ আজিৰ ৰচনাখনৰ নাম হৈছে তোমাৰ প্ৰিয় সাহিত্যিক ৰচনাখনৰ আৰম্ভণি মই যিসকল ব্যক্তিৰ লিখনি পঢ়িছোঁ আটাইবোৰে মোৰ ভাল লাগে অসমৰ সাহিত্য ক্ষেত্ৰৰ গুৰি ধৰোতাসকলৰ ভিতৰত ৰসৰাজ নক্ষীনাথ বেজবৰুৱা এজন নেখত নবলগীয়া সাহিত্যিক মেধা আৰু প্ৰজ্ঞাৰ সাধনাৰে নক্ষীনাথ বেজবৰুৱাই সাহিত্যৰ জগতখনত নিজৰ নাম সোণানী আখৰে লিপিবদ্ধ কৰিবলৈ সক্ষম হৈছে পুৰণি ভৰানটোক নতুন দৃষ্টিৰে বিনন্দীয়াকৈ সজালে এনে এগৰাকী সাহিত্যিক সকলো পাঠকৰ অনুপ্ৰেৰণাৰ উৎস সকলো বয়সৰ পাঠকে তেখেতৰ ৰচনাৰাজিৰ পৰা অতি সহজে ৰসাদন কৰিব পাৰে সেয়েহে এইগৰাকী সাহিত্যিককে মোৰ প্ৰিয় সাহিত্যিক হিচাপে বিবেচনা কৰিলো তেখেতৰ জীৱন দৰ্শন আৰু সাহিত্য ৰসে মোক বৰকৈ আকৰ্ষ কৰে বংশৰ পৰিচয় জন্ম শিক্ষা বিবাহ ওঠৰশ আষষ্ঠি চন দক্ষিণনাথ বেজবৰুৱাদেৱৰ দেউতাকৰ নাম আছিল দীননাথ বেজবৰুৱা তেওঁ এজন মুনচীফ আছিল তেওঁ নগাঁৱৰ পৰা বৰপেটালৈ বদলি হওঁতে বৰদৈতৈ বুকুৰে বৰপেটালৈ গৈছিল আৰু নাৱতেই থানেশ্বৰী বেজবৰুৱাৰ গৰ্ভত অসমৰ যুগ যুগান্তৰ লেখক দক্ষীনাথ বেজবৰুৱাদেৱৰ জন্ম হয় লক্ষীপূৰ্ণিমা তিথিত জন্ম হৈছিল বাবে তেওঁক দক্ষীনাথ বেজবৰুৱা নাম দিলে তেওঁ শিৱসাগৰ চৰকাৰী হাইস্কুলত পঢ়ে আৰু তাৰ পৰা প্ৰৱেশিকা পৰীক্ষা পাছ কৰে আৰু কলিকতা বি এ এম এ আৰু আইনো পঢ়িছিল তেওঁ কলিকতাত থকা কালত বিখ্যাত ঠাকুৰৰ পৰিয়ালৰ কন্যা প্ৰজ্ঞা সুন্দৰীৰ লগত বিবাহ পাশত আৱদ্ধ হয় এইবাৰ আহোঁ সাহিত্যিক প্ৰভাৱ বেজবৰুৱাৰ কলিকতাৰ জীৱনে আনে তেওঁলৈ সাহিত্য সাধনাৰ অফুৰন্ত শক্তি আৰু অনুপ্ৰেৰণা ৰোমাণ্টিক কাব্যদৰ্শনৰ ত্ৰিমূৰ্তি বেজবৰুৱা চন্দ্ৰকুমাৰ আগৰৱালা আৰু হেমচন্দ্ৰ গোস্বামীৰ কলিকতাত মিলন অসমীয়া সাহিত্য জগতলৈ সৌভাগ্যৰ পটভূমি তেওঁলোকৰ প্ৰচেষ্টাত প্ৰতিষ্ঠিত হয় অসমীয়া ভাষাৰ উন্নতি সাধনী সভা আৰু উদয় হৈ মুখপত্ৰ জোনাকী জোনাকীয়ে অসমলৈ কঢ়িয়াই আনে নৱজাগৰণ কাব্য গল্প উপন্যাস প্ৰবন্ধ কবিতাৰে ৰৌজান বৌজান শুই জোনাকীয়ে অসমৰ বুকুত শিহৰণ তুলিছিল বেজবৰুৱা আছিল তিমতিৰ ভিতৰত সভ্যচ আছে লঘু অথচ মধুৰ হাস্যৰসৰ ভঁৰাল নীতিকাৰে সাহিত্যিক জীৱন পাতনি মেলি কৃপাবৰ বৰুৱা কাকতৰ টোপোলা নোমল পাচনি আদিৰে অসমৰ বুকুত হাঁহিৰ ৰুণ তোলাৰ মাজেদি কানিয়া সুৰুপা ধোত অসমীয়া জাতিটোৰ অন্তৰত সঞ্জীৱনীৰ সোধা ঢালি পাণৰ সঞ্চাৰ কৰিলে বিশেষকৈ কৃপাবৰ বৰুৱাৰ কাকতৰ টোপোলাটো মেলি অসমীয়া জাতিক মৰমৰ বিদ্যুৎ বাণীৰে থকা সৰকা কৰি জাতীয় যেতনা জগাই তুলিলে হাঁহিব নজনা অসমীয়া জাতিক তেখেতেই সৰ্বপ্ৰথমে নিষ্ লসু হাস্যৰসৰ সন্ধান দিয়ে কবিতা হয় যদি হওক নহয় যদি নহওক বুলি ৰচনা কৰা কবিতাবোৰ কদমকলি পুথিত সন্নিৱিষ্ট কৰা গৈছে এই কবিতাবিলাকৰ যেনেকৈ বেজবৰুৱাই স্বাধীন চেতিয়া স্বদেশ প্ৰেমিক অন্তৰ এখনত গুজৰি গুমৰি উঠা জাতীয় গৌৰৱ গাথাৰূপে শ্ৰেষ্ঠতাৰ দাবী কৰিব পাৰে সেইদৰে কবিতা হিচাপেও শ্ৰেষ্ঠতাৰ দাবী কৰিব পাৰে বীন বৰাগী অসম সংগীত আদি এনে শ্ৰেষ্ঠ কবিতাৰ নিৰ্দৰ্শন স্বদেশ প্ৰেমমূলক কবিতাকেইটিত আক্ষেপ নাই নৈৰাশ্য নাই অৱশাস নাই সেইবোৰত এটি সঞ্জীৱনী শক্তি বিৰাজ কৰিছে ধনবৰ আৰু ৰতনী ৰজাৰ আদি গাথা কবিতাকেইটা ৰোমাণ্টিক ভাৱধাৰাৰ অনুভূতিশীলতা ভাৱ প্ৰৱণতা প্ৰকাশভংগীমাৰ নীলায়িত গতি আৰু সম্ভেদশীলতাৰ চূড়ান্ত নিৰ্দৰ্শন বেজবৰুৱাৰ সকলোবোৰ কবিতাতে চন্দুময় ৰাজ্যময়ী সুৰৰ জংকাৰ নাথাকিব পাৰে তথাপি তেওঁ কবি হৃদয়ৰ দুৱাৰ খুলি অফুৰন্ত ভাৱ ৰাখি চিৰ প্ৰবাহমান বলিয়া দুয়োটৰ তৰংগমালাৰ দৰেই বৈ আছে বেজবৰুৱাৰ একমাত্ৰ উপন্যাস পদুম কুৰুৱে হৰ দত্ত আৰু বীৰ দত্তৰ স্বদেহ প্ৰেমৰ মনোৰম সাক্ষ্য বহন কৰি এখন উপভোগ্য উপন্যাস বুলি পৰিগণিত হৈছে তেখেতৰ আলোচনী বাহীয়ে পঞ্চমত সুৰ তুলি দুইতৰ বুকুত উখল মাখল সৃষ্টি কৰি অসমীয়া জাতিক সাহিত্যৰ সোৱেৰে বিমোহিত কৰিছিল লগতে হাজাৰ হাজাৰ লোকৰ পাণত সাহিত্যৰ সৃষ্টি কৰিছিল বাঁহীয়ে অসমীয়া জাতিক আকৌ এবাৰ নকৈ কাহু দি আৰু খৰালিৰ সোৱাদ দি জাতীয় চেতনা জগাই তুলিছিল কামৰ কৃতিত্ব নভিবৰ সংকেতে অসমীয়া জাতিৰ অন্তৰত কৰ্ম প্ৰেৰণা জগাই তুলিছিল সাধুকথাৰ কুকি বুঢ়ী আই সাধু ককাদেউতা আৰু নাতিলৰা তেখেতৰ মনোৰম সাধুকথাৰ পুথি সাধুকতাবোৰ এনে শুৱলা আৰু হৃদয় স্পৰ্শী যে এইবোৰ নৰা বুঢ়া ডেকা সকলোৱে সমানেই আমোদ দিয়াৰ লগতে তাপিত হৃদয়ত দয়া ক্ষমা কৰুণা আৰু সহানুভূতি জগাই তুলি শান্তিৰ বাণী শুনায় স্বদেশ আৰু স্বজাতিৰ প্ৰতি তেখেতৰ ভালপোৱা কিমান গভীৰ সেই কথা তেখেতৰ প্ৰতিখন গ্ৰন্থৰ পাতে পাতে আখৰে আখৰে মুক্তভাৱে প্ৰকাশ পাইছে তেখেতে সদায় অসমীয়া জাতিক চিঞৰি চিঞৰি কৈছে স্বদেহ আৰু স্বজাতিৰ উন্নতিৰ মংগল মন্দিৰৰ সিংহদোৱাৰ হৈছে মাতৃভাষা তেখেতে খাওঁতে শুওঁতে সুদূৰ সম্বলপুৰৰ হাবিত কাঠ কাঠোতেও অসমীয়া জাতিৰ মংগলৰ কথাই চিন্তা কৰিছিল প্ৰতি মুহূৰ্ততে তেওঁ দৃষ্টিপটত এখনি সুন্দৰ ঐশ্বৰ্যময় অসমৰ মানচিত্ৰই প্ৰতিভাত হৈ উঠিছিল চক্ৰধবজ সিংহ জয়মতী কৌৰী বেনিমাৰ আদি ঐতিহাসিক নাটকৰ যোগেদি বেজবৰুৱাই অসমীয়া বুৰঞ্জীৰ একোটা উত্থানৰ গৌৰৱোজ্জ্বল অধ্যায়ৰ কাহিনী গৌৰৱমান্বিতকৈ আৰু পতনৰ কাহিনী কৰুণ আৰু ব্যৰ্থ নকৰাকৈ দাঙি ধৰিছে সুৰভী জোনবীৰ কুহকলি আদি তেখেতৰ আধুনিক গল্পপুথি চুটিগল্প লিখাটো বেজবৰুৱাৰ হিতশস্ত্ৰ আছিল ভদৰী মুক্তি লোভ আদি গল্পৰ যোগেদি দৈনন্দিন জীৱনৰ সুখ দুখ হাঁহি কানুন অনুভূতি আদি তেখেতে সুন্দৰভাৱে দাঙি ধৰিছে কৃপা বৰবৰুৱাৰ উভটনি ভাৱৰ বুৰবুৰণি আদি নানাবিধ প্ৰবন্ধৰ পুথি ভাৱগধুৰ ৰচনাৰ ভিতৰত শংকৰদেৱ শ্ৰীশংকৰদেৱ আৰু মাধৱদেৱ তত্তকথা কৃষ্ণকথা আদি বৈষ্ণম ভাৱধাৰাৰ উচ্চ স্তৰৰ সুন্দৰ সুন্দৰ সমালোচনাৰ পুথি মোৰ জীৱনৰ সোঁৱৰণ বেজবৰুৱাৰ কমাময় জীৱনৰ হাঁহি কানুনৰ সোণালী স্বাক্ষৰ সুন্দৰ কথন ভংগী ৰোহিকতাৰ মাজেদি তেওঁ জীৱনৰ দাপোনত প্ৰতিফলিত হোৱা অসমীয়া জাতিটোৰ বিস্তাৰিত সামাজিক চিত্ৰ চিতায়িত হৈছে তেওঁ আত্মজীৱনীখনত ব্যক্তিত্ব লক্ষ্মীনাথ বেজবৰুৱাৰ এগৰাকী ব্যক্তিত্ব সম্পন্ন পুৰুষ আছিল তেখেতৰ লিখনি আছিল নিভাঁজ বুদ্ধিষ্ট আৰু প্ৰভাৱশালী তেখেতৰ ৰচনাৰাজিত হাস্যৰসৰ উমান পাই বাবে ৰসৰাচৰ আখ্যা দিয়া হয় অসমীয়া সাহিত্যৰ সকলো দিশৰে পদ প্ৰদৰ্শক হিচাপে তেখেতক সাহিত্যৰ অতি উপাধিৰ বিভূষিত কৰিছে বহা অসম সাহিত্য সভাৰ সপ্তমখন অধিৱেশনৰ সামৰণি অসমীয়া জাতি আৰু সাহিত্যই যিটো অংগই অসম্পূৰ্ণ বা পাবলগীয়া অৱস্থা দেখা পাইছিল তাৰেই পৰিপুষ্টিৰ বাবে বেজবৰুৱাই অসূতপূৰো কৰিছিল মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ পাছতে একমাত্ৰ বেজবৰুৱাই পাহা সাহিত্যৰ সকলো অংগলৈ অনবদ্য অৱদান আগবঢ়াই গৈছে ইজনা একনিষ্ঠ পাহা সাহিত্যৰ পূজাৰী পূজাৰীয়ে ঊনৈছশ আঠত্ৰিছ চনত ইহলীলা সম্বৰণ কৰে তেখেতৰ মৃত্যুত অসমৰ যি ক্ষতি হ'ল সি অপূৰণীয় শেষত তেখেতৰ ভাষাৰে কওঁ বাজক দবা বাজক সংঘ বাজক মৃদক হুল অসম আকৌ উন্নতিৰ পথ জয় আই অসম বুল ছাত্ৰ ছাত্ৰীসকল তোমালোকে যদি মোৰ ভিডিঅ'টো চাই ভাল পাইছা তেন্তে মোৰ ভিডিঅ'টোত এটা লাইক কৰিবা কমেণ্ট কৰিবা শ্বেয়াৰ কৰিবা আৰু লগতে নতুন নতুন ভিডিঅ'বোৰ পাই থাকিবৰ কাৰণে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা তেন্তে আজিলৈ ইমানেই ধন্যবাদ